ব্ৰহ্মপুত্ৰ খনন আৰু নিয়ন্ত্ৰণ দাবী সমিতিয়ে চৰকাৰলৈ কেইবাটাও গুৰুত্বপূৰ্ণ তেওঁলোকে দাবী জনাইছে আৰু কি কি দাবী জনাইছে সেই বিষয়ে আমি জানিম যিহেতু তেওঁলোকৰ বিষয়ববীয়া সদস্যসকল আছে মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ ব্ৰহ্মপুত্ৰ নিয়ন্ত্ৰণ দাবী আৰু উন্নয়ন সমিতি কমিটি আপোনালোকৰ দাবীসমূহ কি চৰকাৰলৈ আমাৰ মূল দাবী হৈছে ব্ৰহ্মপুত্ৰখনেই অসমৰ জাতীয় জীৱনত আটাইতকৈ উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আছে তাহানি যুগৰ পৰা ব্ৰহ্মপুত্ৰ আমাৰ প্ৰাণ ইতিমধ্যে আমি দেখিছোঁ পৃথিৱীৰ বিভিন্ন ঠাইত নদীবিলাক নিয়ন্ত্ৰণ কৰি গোটেই দেশখনৰ বিভিন্ন ধৰণে উপকাৰ সাধন কৰিছে উদাহৰণস্বৰূপে আমি চীনৰ হুৱাংঘু নদীৰ কথা ক'ব পাৰোঁ সেই হুৱাংঘু নদীয়ে চীনৰ গোটেই অৰ্থনীতিয়ে পৰিৱৰ্তন কৰি দিলে আমি বহুদিনৰ পৰা এই দাবীটো কৰিছোঁ চৰকাৰৰ ফালৰ পৰাও অৱশ্যে কোৱা হৈছে কিন্তু কামত একো হোৱা নাই গতিকে আমি ভাবিছোঁ যে এই ব্ৰহ্মপুত্ৰ নদী নিয়ন্ত্ৰণ হওক খনন হওক আৰু অসমক উন্নতিৰ পথত লৈ যাওক আমাৰ কৃষি আমাৰ সংস্কৃতি আমাৰ বিভিন্ন ক্ষেত্ৰত উন্নয়নৰ ক্ষেত্ৰত এই নদীখনে যথেষ্ট অৰিহণা যোগাব আৰু অলপ দিনৰ আগত ঘোষণা কৰিছিল এক নৱামি ব্ৰহ্মপুত্ৰৰ নিচিনা উৎসৱো পাতিছিল কিন্তু বিশেষ একো কাম হোৱা নাই সেইকাৰণে এই দাবীটো আমি ৰাইজৰ মাজলৈ নিব বিচাৰিছোঁ আপোনালোকৰ এই দাবী বিভিন্ন সময়ত কিন্তু জনাই আছে আপোনালোকে কিন্তু চৰকাৰখনে কিমান গুৰুত্ব সৰকাৰে লৈছে যে ব্ৰহ্মপুত্ৰক খনন কৰিব লাগে এই দাবী আপোনালোকৰ কথা শুনিছে তেওঁলোকে চৰকাৰে মুখতহে কৈছে কিন্তু কাৰ্যত আমি একো কৰা দেখা নাই সেইকাৰণে এই দাবীটো আমি পুনৰ পুনৰ উত্থাপন কৰি আহিছোঁ বা আগলৈ আমি লৈ যাবলৈ বিচাৰিছোঁ কাৰণ কথা আৰু কামৰ মাজত যিটো পাৰ্থক্য সেই পাৰ্থক্যৰ কাৰণে আচলতে আমাৰ এই কাৰ্যটো অকণো আগবঢ়া হোৱা নাই ইতিমধ্যে কোনো এষ্টিমেট বনোৱা হোৱা নাই যদি খনন কৰে তেন্তে ৰাইজৰ কেনেধৰণৰ কি কি সুবিধা হ'ব বিভিন্ন ধৰণৰ বিভিন্ন ঠাইত বানপানী হয় বানপানী নিয়ন্ত্ৰণ হ'ব খেতিপথাৰৰ কাৰণে বিভিন্ন ধৰণৰ উপকাৰ হ'ব আমাৰ অসমখন কৃষিজীৱী ৰাজ্য এই কৃষিৰ ক্ষেত্ৰত বিভিন্ন ধৰণে আমাক উপকাৰ আহিব এই ধৰণেৰে আমাৰ দুই পাৰে যদি সুন্দৰ ৰাস্তাও হয় তেতিয়াহ'লে যাতায়তৰ সুবিধা হ'ব যোগাযোগৰ সুবিধা হ'ব বেপাৰ বাণিজ্যৰ সুবিধা হ'ব অসমৰ গাঁৱৰ ৰাইজ গৈ চিধা চিধি সম্পূৰ্ণ হিচাপে যোগাযোগৰ ব্যৱস্থা কৰিব পাৰিব ইত্যাদি বিভিন্ন ধৰণৰ আমাৰ সুবিধা হ'ব মানে সামগ্ৰিক হিচাপে অসমৰ উন্নতি বহু ওপৰলৈ গুচি যাব সামগ্ৰিকভাৱে উন্নয়ন হ'ব মই আপোনাৰ ওচৰলৈ আহিছো যিহেতু আপোনালোকে দীৰ্ঘদিনীয়া এক দাবী জনাই আহিছে আপোনালোকৰ আমি ভাবিছোঁ যে ব্ৰহ্মপুত্ৰ খনন আৰু তাক যদি নিয়ন্ত্ৰণ সঠিকভাৱে বিজ্ঞানসন্মতভাৱে যদি হয় তেতিয়াহ'লে আমাৰ দেশ সকলোফালে অৰ্থনৈতিক সামাজিক সকলো দিশতে আমি উন্নতি সাধন কৰিব পাৰিম কিন্তু চৰকাৰে আজিলৈকে সেই কাৰ্যসূচীটো লোৱা নাই আমি বিভিন্ন দাবী কৰিছো আমাৰ দাবী সম্বলিত মেমৰ নামো দিয়া হৈছে কিন্তু চৰকাৰে তাৰ উত্তৰ দিছে কিন্তু সঠিক আমি চিন্তা কৰি আছো কিন্তু এতিয়ালৈকে কাৰ্যক্ষেত্ৰ কৰা নাই কমিটিতে আছে গতিকে আমি আকৌ কৈছো যে ব্ৰহ্মপুত্ৰৰ যিটো সমস্যা ফ্লাডৰ যিটো সমস্যা ৰাষ্ট্ৰীয় সমস্যা হিচাপে চৰকাৰে আজিলৈকে স্বীকৃতি দিয়া নাই আমি বহুত দিনৰ পৰা কৈ আছো যে অসমৰ যিটো ব্লাড ফ্লাড যিটো সমস্যা তাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিব লাগে তাৰ জৰিয়তেও আমাৰ চৰকাৰে এই যে যিটো নৱামি ব্ৰহ্মপুত্ৰৰ কথা কৈ আছে নৱামী ব্ৰহ্মপুত্ৰৰ মাজেদি তেওঁলোকে কৈছে ব্ৰহ্মপুত্ৰ নিয়ন্ত্ৰণ কৰা হ'ব দুই চাইডে ৰাস্তা বনোৱা হ'ব ব্ৰহ্মপুত্ৰৰ মাজেদি জাহাজ চলোৱা হ'ব পৰিবহণৰ সু ব্যৱস্থা হ'ব কথা কৈছে কিন্তু কাৰ্য ক্ষেত্ৰ আজিলৈকে হোৱা নাই আমি ভাবিছোঁ যে ব্ৰহ্মপুত্ৰ যদি খনন কৰি যাতায়তৰ ব্যৱস্থা কৰে জাহাজৰ ব্যৱস্থা কৰে তেতিয়াহ'লে আমাৰ দেশৰ ৰাষ্ট্ৰৰ সকলোফালে দি